আপনাৰ? মই টিহুত ভাইটি, টিহুত টিহুৰ পৰা আহিছে। আজি পূজা বা কত কত যাব, আজি কি কাজ? ইয়াতে ইয়াতে থাকিম, ইয়াতে। ধুনীয়া ধুনীয়া গান বজাই আছে আপুনি, এই মুহূৰ্তত মই দেখুৱাই আছো। আৰু টিহুৰ আপোনাৰ নামটো জানিব বুজিম? মোৰ নাম ভাইটি শ্ৰী প্ৰমোদ শৰ্মা। টিহু মোৰ ঘৰ, টিহু অৰিজিনেল টিহু নহয়, টিহু মোৰ টিহুটো মানে টিহু মৌজাতে ঘৰ, কিন্তু মোৰ ঘৰ জলখানা গাঁও চুপা পাতিকাৰা। প্ৰতিদিনে আহে চাগে ন মন্দিৰত এনেকে বজাই? মই মন্দিৰত থাকোঁ, মন্দিৰৰ মানুহবিলাকে মোক ভাল পায় না? নিশ্চয় ভাল পায়। ব্ৰাহ্মণবিলাক আমাৰো দেখি ভাল লাগিছে, আপোনাৰ ওচৰত দৌৰি আহিছো। এটা এটা সুন্দৰ যদি আপুনি বাহিৰ সুৰ দৰ্শকসকলক শুনায়। একেবাৰে মোক এইবিলাকে পাগল কৰি ৰাখিছে, নহ'লে কেনিবাই কেতিয়াবাই মই আজি পূজা উপলক্ষে আমিও কিছু বিলীন হ'ব বিচাৰিছোঁ শিৱৰ মহাত্মাৰ মাজত। আৰু যদি শুনাই আপুনি, বাহিৰটো উঠাই দিছোঁ। হয় কৈছোঁ, সন্ধিয়া 7:52:35ৰ পৰা শিৱৰাত্ৰিৰ যিটো লগ্ন সেয়া আৰম্ভ হ'ব। আৰু যদি জ্যোতিষশাস্ত্ৰৰ কথা কৈ আছোঁ মই, যদি কোনো লোকে উপবাসে থাকিব বিচাৰে, যদি কোনো লোকে শিৱক পূজা অৰ্চনা কৰিব বিচাৰে, তেতিয়াহ'লে পঞ্জিকা অনুসৰি এতিয়া কাইলৈ দিনটো শুভ বুলি কোৱা হৈছে। অৰ্থাৎ কাইলৈ শনিবাৰ, আৰু কাইলৈ ঠিক সন্ধিয়া 5:35:37লৈ এই লগ্ন থাকিব। ধন্যবাদ জনাইছো, আমি যাম কিছু।